এক জুনৰ পৰা বদলি ফেক্টৰীৰ মালিক পক্ষই যিসমূহ ক্ষুদ্ৰ চাহ খেতিয়কে কেঁচা চাহপাত উৎপাদন কৰে সেই কেঁচা চাহপাত তেওঁলোকে নোলোৱাৰ যি সিদ্ধান্ত লৈছে তাত কিন্তু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশ্বনাথ জিলাত আৰু বিশ্বনাথৰ গহপুৰত মই যিহেতু উপস্থিত আছোঁ বিশ্ব মই যদি কওঁ বিশ্বনাথত দহ হাজাৰৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক আছে এই চাহ খেতিৰ জৰিয়তে তেওঁলোকে নিজৰ পৰিয়াল পোহপাল দিয়ে আৰু মোৰ সৈতে আজি যথেষ্ট ক্ষুদ্ৰ চাহ খেতিয়ক আছে তেওঁলোকৰ মনত যথেষ্ট অসন্তুষ্ট কিয়নো বদলি ফেক্টৰীসমূহে যি চাহ কেঁচা চাহপাত এক জুনৰ পৰা নোলোৱাৰ সিদ্ধান্ত লৈছে তাত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব গোটেই বিষয়টো কাৰণ এই অঞ্চলত গোটেই প্ৰায় সংখ্যক লোকে কিন্তু চাহ খেতিৰ ওপৰতে নিৰ্ভৰ কৰে গোটেই কি প্ৰতিক্ৰিয়া আগবঢ়া হয় এইটো একচুৱেলি চৰকাৰ আৰু চৰকাৰে হওক অথবা ত্ৰিবোডে হওক ত্ৰিবৰ্ড আৰু চৰকাৰ মিলি কিনে বৰ্ডলিভ এছ'চিয়েচনৰ লগত আলোচনা কৰাটো বেছি জৰুৰী বুলি মই ভাবোঁ কাৰণ আমি থাৰ্ড পাৰ্চন ক'বলৈ গ'লে কাৰণ আমি এজন খেতিয়ক হিচাপে আমি থাৰ্ড পাৰ্চন এতিয়া ফাৰ্ষ্ট আৰু ছেকেণ্ড পাৰ্চন হ'ল আপোনাৰ চৰকাৰ আৰু টি বোৰ্ড চৰকাৰ টি বোৰ্ড আৰু আপোনাৰ ফেক্টৰী কৰ্তৃপক্ষ গতিকে চৰকাৰে কিবা এটা এছ অ' পি বান্ধি দিছে সেই এছ অ' পিৰ ওপৰত ভিত্তি কৰি যদি আমাৰ খেতিয়কৰ ওপৰত আমি খেতি খেতিৰ পাতখিনি আমি নলওঁ বুলি আমাক সিফালে খেতিয়কৰ ওপৰত কনভাৰ্ট কৰে এছ অবি বান্ধি দিছে তাৰ প্ৰভাৱটো পৰিছে আপোনালোকৰ আমাৰ ওপৰত চৰকাৰে কিবা এটা এছ অ' বি বান্ধি দিছে সেই প্ৰভাৱ পৰিছে আমাৰ ওপৰত কাৰণ এতিয়া ফিফটি টু পাৰ্চেণ্ট বিশ্বনাথ জিলাত নহয় অসমতে ধৰক কওঁ অসমতে ফিফটি টু পাৰ্চেণ্ট খেতিয়ক বৰলিফৰ ওপৰত নিৰ্ভৰশীল বৰ্ডলিফ প্ৰডাকশ্যন ফৰ্টি এইট পাৰ্চেণ্টহে অনলিভ বুলি ক'ব পাৰি সেইমতে চৰকাৰে এতিয়া কি ধৰণে তাত ৰয়েলটি পাইছে পোৱা নাই এইবিলাক কথা আমি বিচাৰ যাব বিচাৰি যাব আমাৰ দৰকাৰো নহয় আৱশ্যকো নহয় গতিকে আমি এইটোৱে জানো এছ অ' পি কিমান কি কেনেকৈ এছ অ' পি দিছে কিমান পাৰ্চেণ্ট আপোনাৰ মেট্ৰি আপোনাৰ অপশ্যনত পঠাব লাগে এতিয়া মূল বিষয়টো হ'ল যে কেঁচা চাহপাত বদলিপ ফেক্টৰী ল'ব লাগিব গতিকে চৰকাৰ আৰু বদলিপ এছিয়ে দুই পক্ষই আলোচনা কৰক লগতে টিউবৰ খিনিয়ে থাকি আলোচনা কৰক যাতে খেতিয়ক ক্ষুদ্ৰ খেতিয়কৰ ৰাইজৰ খেতি নষ্ট হ'ব নালাগে সময়মতে পাত গ্ৰহণ কৰিব লাগিব নিশ্চয় সময়মতে পাত গ্ৰহণ কৰিব লাগিব কাৰণ এওঁলোকে এই পাতখিনিৰ ওপৰতে নিৰ্ভৰ কৰে আপোনাৰ ওচৰলৈ আহিছো গোটেই বিষয়টো এটা সমস্যা হৈ যোৱা নাই হয় ঠিকেই আমাৰ দাদাই কোৱাৰ নিচিনাকে যিটো এইটো ফেক্ট্ৰীৰ পক্ষ আৰু চৰকাৰৰ পক্ষ দুই পক্ষ মিলি কিনে বস্তুটো সমাধান কৰাৰ পৰিৱৰ্তে এইটো খেতিয়কলৈ ঠেলি দিয়াটো এটা দুৰ্ভাগ্যজনক বিষয় কিয়নো খেতিয়কসকল নিশ্চয় আপোনালোকে জানে নিৰক্ষৰ আমি এইবিলাকৰ আমাৰ ইমান জ্ঞান নাই যিহেতু এছ অ' পি চৰকাৰে দিছে ফেক্টৰী কৰ্তৃপক্ষক তেওঁলোকে মেলি কিনে বস্তুটো সমাধান কৰি আমাৰ চাহপাত কেঁচা চাহপাতখিনি ক্ৰয় কৰি দিয়াৰ ব্যৱস্থা কৰি দিব লাগে আমাৰ এই আহ্বান চৰকাৰৰ ওচৰত কিয় আচলতে পাতখিনি নোলোৱাৰ সিদ্ধান্ত লৈছিল আমি ইমান বস্তু দহকৈ নাজানো যদিও আমাক কোৱা হৈছে যে বেণ্ড কেমিকেল বিশেষতঃ বেণ্ড কেমিকেল ইউজ কৰাৰ কাৰণে অসমৰ চাহপাতৰ মূল্য নিম্নগামী হৈছে সেই গতিকে বেণ্ড কেমিকেলৰ দোহাই দি আমাক ইউজ কৰিব লাগিব নাই নাই আমি যিহেতু আপোনালোক চবেই জানে খেতিয়কসকল যিসকল আছে নিশ্চয় আপোনালোকে জানে নিৰক্ষৰেই আছোঁ গতিকে বেণ্ড কেমিকেল কেনেকৈ কণ্ট্ৰল কৰিব লাগে সেইটো ব্যৱস্থা অৱশ্যে চৰকাৰে কিবা এটা প্ৰকাৰে এইটো কণ্ট্ৰল কৰাৰ ব্যৱস্থা কৰিব লাগে এইটো খেতিয়কলৈ ঠেলি দিয়াৰ কোনো আমি মানে হেৰি নেদেখা নিশ্চয় এইসমূহ আচলতে ক্ষুদ্ৰ চাহ খেতিয়কে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিষয়টোৰ ওপৰত কিয়নো তেওঁলোকে এই চাহ কেঁচা চাহপাত বিক্ৰী কৰিয়ে তেওঁলোকে পৰিয়ালটো পোহপাল দিয়ে যেতিয়া এক জুনৰ পৰা বদলি ফেক্টৰীসমূহে কেঁচা চাহপাত ক্ৰয় নকৰাৰ কথা তেওঁলোকক অৱগত কৰিলে তাৰ পাছতে কিন্তু বিষয়টোৱে এতিয়া গহপুৰৰ লগতে বিশ্বনাথত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মাজত